হে নমস্কার গুড সকলকে সকানাবীর ব্লগত আকৌ স্বাগতম জানাইছো আপনাদের আশা করছো আপনাদের ভালে আছে আপনার আশীর্বাদ ভালে আছো এটা টাইম আছে দশটা আজি দশটার পর ব্লগট স্টার্ট করছো আশা করছো আপনাদের সম্পূর্ণ ভিডিওটি চাই থাকি দেউতা বজার গৈছিলে বজার পৰা মাছ আনিছে মাস খেয়ে প্রথমতে কুটি বাঁচি তো আপনাদের দেখ মানে মাছ কাটা আরম্ভ করে দিলাম গা ধোৱাৰ আগতে মাছখিনি কাটি লৈছোঁ গা ধোৱাৰ পিছত মাছখিনি কাটিলে গোটেই দেহাটো মাছ মাছ গোন্ধাই আৰু এইবিলাক মাছ কাটোতে অলপ টাইম লাগে আৰু এইফালে মই শ্বক্স আৰু চেণ্ডেল পিন্ধি লৈছোঁ কাৰণ মোৰ সোনকালে ঠাণ্ডা লাগি যায় এতিয়া তো ৰাইজ আপোনালোকে চালে ৰাতিপুৱা মই মাছ কাটি আছিলোঁ দেউতাই বজাৰৰ পৰা মাছ আনিছে মিছা মাছ আনিছে আৰু ভকুৱা মাছৰ মাথা আনিছে আজি সেইবিলাকে হ'ব আজি আপোনালোকৰ লগত এটা ৰেচিপি শ্বেয়াৰ কৰিম তো আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব স্কিপ নকৰাকৈ এতিয়া টাইম হৈছে বাৰটা হ'বই তো ৰাতিপুৱা ভাত খোৱা হৈ গৈছে মাছখিনি কাটি ঘৰ মচি গা ধোৱা হৈ গৈছে তাৰপিছত ভাত খালোঁ আৰু এতিয়া মই পাকঘৰত গৈ আছোঁ চব্জি বনাবলৈ ত' বোলো আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আৰু মই এতিয়া বনাই আছোঁ ভাত আৰু ৰঙালাও ভাজি আৰু এইফালে ভাত ভাত হৈ গৈছে আজি নাৰিকলেৰে মাছখিনি বনাম তাৰ কাৰণে এতিয়া দেউতাই নাৰিকল কাটি দিছে এতিয়া ৰুকনিত ভালদৰে ৰুকি দিব মাছখিনি অলপ ভাজি লম কাৰণে হালধি গুড়ি নিমখ ভালদৰে মাছখিনিত মিলাই লৈছোঁ মাছখিনি তেলত দিয়াৰ পিছত তিনি চাৰি মিনিট ভাজি কৰিছোঁ তার উঠাই লৈছোঁ তো আপোনালোকে চাই নিশ্চয় গম পাইছে মই বেছিকৈ ভাজি কৰা নাই কম ভাজি কৰি তাৰপিছত উঠাই লৈছোঁ তো বনাবৰ কাৰণে একেটা কেৰাহীতে আৰু অলপ তেল দি লৈছোঁ আৰু তেলত দিছোঁ শুকান জলকিয়া আৰু দিছোঁ তেজপাত এইখিনি অলপ সময় ভাজি কৰি লৈ তাৰপিছত দি দিছোঁ পিঁয়াজ পৰিমাণ অনুসৰি পিঁয়াজখিনি অলপ ৰং চোৱা কৰি ভাজি কৰি লৈছোঁ তাৰপিছত দিছোঁ মছলাৰ পেষ্ট মছলা হিচাপে ইয়াতে দিছোঁ আদা নহৰু পিঁয়াজ জলকীয়া ধনিয়া গুড়ি জিৰা গুড়ি মছলাখিনি আপোনালোকে নিজৰ পৰিমাণ অনুসৰি দি ল'ব আৰু দি দিছোঁ হালধি গুড়ি আৰু সোৱাদ অনুসৰি নিমখ এই মছলাখিনি অলপ সময় ভালদৰে ভাজি কৰি লৈছোঁ তাৰপিছত দিছোঁ নাৰিকলৰ পেষ্ট দেউতাই ৰুকি দিয়া নাৰিকলটো মিক্সাৰত ভালদৰে পেষ্ট বনাই লৈছোঁ গোটেইখিনি মছলা এতিয়া ভালদৰে ভাজি কৰি ল'ম মিক্সাৰৰ জাৰটো আৰু অলপ ধুই কিনে পানী দি দিছোঁ যাতে মছলাখিনি ভালদৰে ভাজি হয় গোটেইখিনি মছলা ভালদৰে ভাজি কৰাৰ পিছত ভাজি কৰি থোৱা মাছখিনিও ইয়াতে দি দিছোঁ মাছখিনি দিয়াৰ পিছত মছলাখিনিৰ লগত মাছখিনি ভালদৰে মিলাই লৈছোঁ তাৰপিছত পৰিমাণ অনুসৰি পানী দি দিছোঁ ইয়াতে মই কম পৰিমাণে পানী ব্যৱহাৰ কৰিছোঁ আপোনালোকে যদি বেছি পানী ৰাখিব খোজে তেতিয়াহ'লে বেছি পানী দিব পাৰে আশা কৰিছোঁ এই প্ৰচেছটো আপোনালোকৰ বুজিব কোনো অসুবিধা হোৱা নাই মছলাখিনি মাছখিনিৰ লগত ধুনীয়াকৈ মিলি গৈছে চাওক এতিয়া মই পৰিমাণ অনুসৰি পানী দি দিম আপোনালোকেও এনেকৈ বনাই খাব নিশ্চয় আৰু কমেণ্টত জনাব একেবাৰে নাপাহৰিব আজিৰ ৰেচিপিটো কেনেকুৱা হৈছে ত' ৰাইচ মই ইয়াতে পৰিমাণ অনুসৰি পানী দি দিছোঁ আপোনালোকে চাই নিশ্চয় গম পাইছে মই কিমান পানী ব্যৱহাৰ কৰিছোঁ আৰু পাঁচ মিনিটৰ কাৰণে ঢাকি দিছোঁ ভালদৰে উতলিবৰ কাৰণে এইফালে বনোৱা হৈ গৈছে পানীলাওৰে মাছৰ মাথাৰে মুড়িগন্ধ আৰু কৰিছোঁ ৰঙালাও ভাজি আৰু দালি ত' ৰাইচ আজি এইবিলাকে বনোৱা হৈছে ত' এইফালে মোৰ পাঁচ মিনিট হৈ গৈছে চব্জিটো ঢাকনিটো খুলি দিছোঁ আৰু এনেকৈ আৰু পাঁচ মিনিট সময় উতলিম মোৰ চব্জি হৈ গৈছে প্ৰাইজ মোৰ দুপৰীয়া ৰন্ধা কমপ্লিট এতিয়া দুটা হ'বই হ'ব মানে হৈছে দুটা দুটা গা ধুব দেউতাক গা ধুলে দেউতাক ভাত দিম তাৰপিছত দাদা আৰু পিনাক আহিলে মা আৰু মই একেলগতে ভাত খাম দুদিনমান গাটো বেয়া আছিলে কেতিয়াবা ভাল লাগে কেতিয়াবা বেয়া লাগে কিন্তু আজি বহুত ভাল আছে গাটো সেইকাৰণে ভাবিলোঁ আজি চব্জিখিনি ময়ে বনাম মাকচটো মই ৰেডি কৰি দিয়া আজি মই বনাম লাহে লাহে তো মায়ে পূজা দি উঠি তাৰপিছত ৰেডি কৰি দিলে পিছত মই বনালোঁ চব্জিখিনি কালি ৰাতি দহটামানত পিন্ধাকৈ আহিলে গুৱাহাটীৰ পৰা তাৰো কেইটামান কাপোৰ আছিলে সেইবিলাক কাপোৰ মায়ে ধুলে আৰু বাকীখিনি কাম মই কৰিলোঁ যিহেতু পানী লাৰিলে ঠাণ্ডাটো সোনকালে লাগি যায় সেই ৰাইচ এতিয়া মই পাৰ্কত আছোঁ গৰম পানী কৰিব আহিছোঁ এনেও প্ৰেগনেঞ্চি টাইমত পানী ডক্টৰ অলপ বেছিকৈ খাব দিছে আমি নৰ্মেল মানুহ যিখিনি পানী খাওঁ তাতকৈ ডাবল পানী খাব দিছে পানীটো প্ৰায় খোৱা হয় বেছিয়ে খোৱা হয় মই নৰ্মেল পানীও নাখাওঁ গৰম পানীয়ে খাওঁ নৰ্মেল পানী খালেও মোৰ কাহ হৈ যায় তাৰ কাৰণে মই গৰম পানী খোৱা আজি তিনি চাৰিমাহমান হৈছে গৰম পানী খোৱা হয় ইমান গৰমতো মই গৰম পানী খাইছোঁ ঠাণ্ডা পানী খোৱাই নাই ৰাতিপুৱাতো ভালে ভালে গৈছে দিনটো ভালেই গৈছে ভাত বনালোঁ চব্জি বনালোঁ ভাত খালোঁ তাৰপিছত শুলোঁ শুনো শুই উঠাৰ পিছত মানে কঁকালটো অকণমান বিষাই আছিলে চাইডে তলত ভয় খাই গ'লোঁ কিয় বা বিষাইছে তাৰপিছত মানুহজনে ক'লে অলপ চাই দে কি হয় ভাবি পোৱা নাই কিহৰ বিষ হৈছে ফল শ্লেপাৰ পেইন নেকি যদি গম নাপাওঁ কি হয় তেতিয়া আকৌ নৰ্মেল দৰে হৈ গৈছে ডক্তৰে যিবিলাক মেডিচিন দিছে সেইবিলাক সদায় খোৱা হৈছে ৰেগুলাৰ এনেই আগতে পেটটো বিষাইছিলে অলপ অলপ কিন্তু আজি কঁকালৰ বিষ হোৱাতে মানে অকণমান টেনচন হৈ গৈছিলোঁ কিয় বা বিষাইছে সেইকাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আপোনালোকৰ যদি এনেকুৱা হৈছে তেতিয়াহ'লে কমেণ্টত নিশ্চয় জনাব কি কৰিছে বা কি কৰিলে ভাল হ'ব ত' ৰাইচ আজিৰ ভিডিঅ'টো ইমানতে সামৰিম আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিছে আপোনালোকে কমেণ্টত জনাব অন্য এটা ভিডিঅ'তে আকৌ লগ পাম ভালে থাকিব আপোনালোকে বাই বাই